তো ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'টো হ'ব ক্লাছ 9 মেথছ চেপ্টাৰ 1 অনুশীলনী 1.5 এক্সাৰসাইজ 1.5 তাৰ বিষয়ে কেইটামান কোৱেশ্যনৰ বিষয়ে আলোচনা কৰিম। তো ভিডিঅ'টো তোমালোকে শেষলৈ চাই থাকিবা। তো প্ৰথম প্ৰশ্নটো হ'ল তলত দিয়া সংখ্যাবোৰ পৰিমেয় আৰু অপৰিমেয় সংখ্যা হিচাপে শ্ৰেণীভুক্ত কৰা। এইকেইটা পৰিমেয় আৰু অপৰিমেয় সংখ্যা হিচাপে শ্ৰেণীভুক্ত কৰিব লাগে। তো ফাৰ্ষ্ট আছিলে তোমালোকৰ 2 - √5। তো এইটো অপৰিমেয় কাৰণ ইয়াত √5 আছে। নেক্সট 2 নম্বৰটো আছিলে 3 + √23 - √23। তো ইয়াত আমি কি কৰিব পাৰোঁ, ব্ৰেকেট আমি ক্ল'জ কৰিব পাৰোঁ। 3 + √23 - √23। তো ইয়াত আমি √23 আমি কেঞ্চেল আউট কৰিব পাৰোঁ কাৰণ প্লাছ √23 আৰু -√23 মাইনাছ কৰি দিলে 0 হৈ যায়। গতিকে 3 থাকে, গতিকে অকল 3 আছে, গতিকে ই এটা পৰিমেয় হয়। নেক্সট 3 নম্বৰ কুৱেশ্যনটো হ'ল 2√7 ডিভাইডেড বাই 7√7। তো ইয়াত আমি কি কৰিব পাৰোঁ, √7 আৰু √7 কেঞ্চেল কৰি দিব পাৰোঁ। কেঞ্চেল কৰাৰ পিছত থাকিব 2/7। তো 2/7টো হ'ব এটা পৰিমেয় সংখ্যা। নেক্সট আহিলোঁ 1/√2। এইটো অপৰিমেয় কাৰণ আমি কোনো পধ্যেই আমি √2টো আমি চেঞ্জ কৰিব নোৱাৰোঁ, ইয়াত বৰ্গমূল আছে, গতিকে এইটো হ'ব অপৰিমেয়। তাৰ নেক্সট আছে আপোনালোকৰ 2π। তো 2π থাকিলে এইটো পাইৰ ভেলুটো তোমালোকে জানাই নিশ্চয়, গতিকে পাইৰ ভেলুটো থাকিব 22/7। গতিকে ইয়াত আমি যদি কৰোঁ এইটো মানে কি দশমিকত ভেলুটো ওলাব আৰু ইয়াৰ হৰণফলটো ওলাই গৈয়ে থাকিব, গতিকে ই হ'ব অপৰিমেয়। যদি হৰণফলটো নিৰ্দিষ্ট এটা ঠাইত ওলাই শেষ হৈ যায় তেতিয়াহ'লে পৰিমেয় ক'ব পাৰিলোঁ হয়, কাৰণ ই ওলাই গৈয়ে থাকিব, পৌনঃপুনিক হ'ব, গতিকে ই অপৰিমেয়। নেক্সট আহিলোঁ কুৱেশ্যন নম্বৰ 2। তলৰ প্ৰতিটো ৰাশি সৰল কৰা। জাষ্ট সৰল কৰিব দিছে। তো ইয়াত 1 নম্বৰ কুৱেশ্যনটো আছে হোল ইনটু 3 + √3 আৰু এটা হোল ইনটু 2 + √2। তো ইয়াক আমি কোনো ফৰ্মুলাত আমি ইউজ কৰিব নোৱাৰোঁ কাৰণ ইয়াত গোটেইকেইটা সংখ্যা বেলেগ বেলেগ আছে। গতিকে আমি কি কৰিব পাৰিম, এটা আনটোৰ লগত আমি পূৰণ কৰিব পাৰিম, কাৰণ দুইটা ব্ৰেকেটৰ ভিতৰত আছে, ইয়াৰ ব্ৰেকেটৰ মাজত একো চিন নাই, গতিকে পূৰণ হৈ আছে। গতিকে 3 আৰু 2 মাজত পূৰণ কৰিলে 3 × 2 হ'ব। তাৰপিছত প্লাছ আছে, প্লাছে প্লাছে প্লাছ 3 × √2, আকৌ প্লাছে প্লাছে প্লাছ √3 × 2, আকৌ প্লাছে প্লাছে প্লাছ √3 × √2। তাৰপিছত আমি এতিয়া 3 আৰু 2 যদি মাল্টিপ্লাই কৰোঁ 6 হৈ যাব। 3 আৰু √2 যদি মাল্টিপ্লাই কৰোঁ 3√2 হ'ব। আকৌ যদি √3 আৰু 2 মাল্টিপ্লাই কৰোঁ 2√3 হ'ব। আৰু প্লাছ ইয়াত আমি কি কৰিব পাৰিম, √3 আৰু √2 আমি মাল্টিপ্লাই কৰিলে আমি 3 আৰু 2 মাল্টিপ্লাই কৰিব পাৰিম, √over চিন থাকিব, কিন্তু 3 আৰু 2 আমি মাল্টিপ্লাই কৰিব পাৰিম দুইটাতে √over থকাৰ কাৰণে। গতিকে 3 × 2 = 6, মানে 3 × 2 = 6, √over 6 হ'ব। তো ইয়াৰ এনচাৰটো হ'ব 6 + 3√2 + 2√3 + √6। নেক্সট আহিলোঁ নেক্সট কুৱেশ্যনটোত আছে 3 + √3 আৰু এটা আছে 3 - √3, মানে এইটো a + b a - b ফৰ্মুলাত খাই আছে। গতিকে আমি ইয়াত a + b a - b ফৰ্মুলা ইউজ কৰিলে আমি a² - b² লিখিব পাৰোঁ। ইয়াত a বুজাই আছে 3 আৰু b বুজাই আছে √3। গতিকে a² - b² মানে হ'ল 3² - √3²। তো 3² মানে হ'ল 9, 3² মানে হ'ল 3 দুটা পূৰণ কৰিব লাগে, গতিকে 3² মানে হ'ব 9, আৰু মাইনাছ আছে গতিকে মাইনাছ চিন আহিব, আৰু √3 মানে হ'ব স্কোৱাৰ কৰিলে √over চিনটো উঠি যাব। গতিকে √3 × √3 কৰিলে আমি √over চিনটো উঠাই দিব পাৰিম, বাকী চিনটো নাথাকিব, অকল 3 থাকিব, মানে √3 হোল স্কোৱাৰ কৰিলে আমি অকল 3 পাম। তো 9ৰ পৰা 3 মাইনাছ কৰিলে আমি কিমান পাম, 6। নেক্সট আহিলোঁ √5 + √2 হোল স্কোৱাৰ। তো এইটো পৰি আছে a + b হোল স্কোৱাৰ ফৰ্মুলাত। তো a + b হোল স্কোৱাৰ ফৰ্মুলাটো কি আছিলে, a² + 2ab + b²। তো a বুজাই আছে √5ক, b বুজাই আছে √2ক। গতিকে আমি a² মানে √5² প্লাছ 2 ফৰ্মুলাৰ আহিব ইনটু ab, a মানে হ'ল √5 ইনটু b মানে হ'ল √2 প্লাছ আকৌ b² আছিলে মানে √2 হোল স্কোৱাৰ। তো ইয়াত আমি √5 হোল স্কোৱাৰ মানে 5 প্লাছ 2 আৰু √5 আৰু √2 যদি মাল্টিপ্লাই কৰোঁ তো 5 × 2 = 10, মানে 5 × 2 = 10। তো 2 √10 হ'ব, আৰু প্লাছ √2 হোল স্কোৱাৰ কৰিলে আমি 2 পাম। গতিকে 5 আৰু 2 প্লাছ কৰিলে হ'ব 7 প্লাছ 2 √10। গতিকে 7 + 2 √10 এইটো হ'ব ইয়াৰ এনচাৰ। তো ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। তো আজিৰ এইখিনিয়ে আছিলে। নেক্সট ভিডিঅ'টোত বাকীখিনি আলোচনা কৰিম, কাৰণ ভিডিঅ'টো বহুত ডাঙৰ হৈ যায়গৈ, তোমালোকেও চাই বৰ পাবা। গতিকে নেক্সট ভিডিঅ'ত আমি বাকী প্ৰশ্ন উত্তৰখিনি আলোচনা কৰিম। তো ছাত্ৰ-ছাত্ৰীসকল যদি ভিডিঅ'টো ভাল পাইছা তো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবা, লগতে বেল আইকনটো প্ৰেছ কৰি দিবা, আৰু যিমান লগৰ আছে সকলোকে শ্বেয়াৰ কৰি দিবা। তো ছাত্ৰ-ছাত্ৰীসকল আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিলোঁ। জয় আই অসম।